জ্যা স্টুডেন্টস আজি ভিডিও খুব আমি ক্লাস টেনের সামাজিক ইতিহাসৰ প্ৰথম অধ্যায়টো অধ্যায় যাৰ নামটো আছে বংগ বিভাজন আর স্বদেশী আন্দোলন ঠিক আছে আজি আমি ইয়াৰে ইয়ারে কুয়েশন স্টার্টিং দ্য ক্লাস ওয়েলকাম টু মাই ইউটিউব চ্যানেল এক্সাম জ্যোতিার্ট দা ক্লাস উইথ দা ফার্স্ট কুশন প্ৰথম কুয়েশনটা চাব বংগ বিভাজন কনগী ভাইস রয়ের শাসনকাল সংঘটিত হৈছিল উত্তৰটো হব লৰ্ড কারোর শাসনকালত ঠিক আছে নেক্সট কোয়েশনটা চাব উনৈশশো পাঁচ খ্রিস্টাব্দত কোন তারিখে বঙ্গ বিভাজন কার্যকরী হয়েছিল তো আনসারটা চাব উনৈশ পাঁচ খ্রিস্টাব্দর ষোলো অক্টোবর ঠিক আছে ষোলো অক্টোবর তারিখে বঙ্গ বিভাজন কার্যকরী হয়েছিল ঠিক আছে নেক্সট চাব কোয়েশন নম্বর বি বিদেশী পণ্য বর্জনের প্রস্তাব কোন সভা গ্রহণ করা হৈছিল ওকে তো উত্তরটা চাব উনৈশ পাঁচ সনের বিশ জুলাই ঠিক আছে বিশ জুলাই দিনা দিনাজপুর ওকে দিনাজপুরের মহারাজ মহারাজর পৌরহিত্য অনুষ্ঠিত হবার বিদেশী বন্য বর্জনের প্ৰস্তাৱটো লওয়া হয়েছে ঠিক আছে নেক্সট এই প্রস্তাব এনেকে দিব হাঁ নেক্স চাব ফোর নাম্বার ফোর নাম্বার মানে ইয়েস ফোর নাম্বার স্বদেশী আন্দোলন নহয় স্বদেশী আন্দোলন সময়স যুগান্তৰ নামৰ সংবাদ পত্ৰখন সম্পাদনা কোনে কৰিছিল উত্তরটা চাব ভূপেন্দ্রনাথ দত্ত ঠিক আছে নেক্সট কোয়েশন নম্বর ফাইভ আপনার বঙ্গদেশর জাতীয় শিক্ষা পরিষদ নামৰ অনুষ্ঠানটো কেতিয়া গঠন হয়েছিল চৌত্তৰটো চাব আমাৰ ঊনৈছশ ছয় চনৰ এঘাৰ মাৰ্চ ঠিক আছে নেক্সট চাব বেংগলটো আমাৰ নেক্সট কুৱেশ্যনটো আছে ছয় নম্বৰ বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধান প্ৰধান আমাৰ উদ্যোক্তা কোন আছিল চৌত্তৰটো চাব আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰয় ঠিক আছে নেক্সট চাৰে নম্বৰ কুৱেশ্যনটো চাব কাৰ পৌৰহিত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশনে ভাৰতীয় বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল চ' ত'টো চাব ভাৰতীয় জাতীয় কংগ্ৰেছক দাদা ভাই নৰ্জিৰ কোনে দাদা ভাই নৰজিৰ কৌৰে আমাৰ ঊনৈছশ ছয় চনত কলিকতাত বহা অধিৱেশনত পোনপ্ৰথমবাৰৰ বাবে স্বৰাজ দাবী প্ৰস্তাৱ গ্ৰহণ কৰিছিল ঠিক আছে এইটো এনেকৈ দিব ত'তো অ'কে নেক্সট চাব কুৱেশ্যন নম্বৰ এইট বঙৰাখৰ একত্ৰিকৰণ কেতিয়া হৈছিল ছ' ত'টো চাব ঊনৈছশ এঘাৰ চনৰ বাৰ ডিচেম্বৰত হা নেক্সট এতিয়া চাব চমু উত্তৰ প্ৰশ্ন বংগ বিভাজনে সৃষ্টি কৰা পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগদেশৰ প্ৰধান তিনিটা ভৌগোলিক সংমণ্ডল ঠিক আছে উল্লেখ কৰিব দিছে উত্তৰটো চাব বংগ বিভাজন সৃষ্টি কৰা পূব বংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগদেশৰ প্ৰধান তিনিটা ভৌগোলিক সংমণ্ডলখন হৈছে ঢাকা ঠিক আছে চত্ৰগ্ৰাম আৰু ৰাজহাৰী ঠিক আছে এই তিনিটা হৈছে আমাৰ ঢাকা চত্ৰগ্ৰাম আৰু ৰাজ আহি নেক্সট হ'ব কুৱেশ্যন নম্বৰ টু বংগাজনৰ অন্তৰ্নিহিত উদ্দেশ্য কি আছিল চমুকৈ লিখা লৰ্ড কাৰ্টনে শাসনৰ সুবিধাৰ কাৰণে বংগ্ৰদেশৰ আয়তন সৰু কৰাৰ ঠিক আছে আয়তনটো কি কৰিব খুজিছিল সৰু সৰু কৰাৰ যুক্তি দিছিল যদিও ইয়াৰ অন্তৰ্নিহিত উদ্দেশ্য আছিল কি ঐক্যবদ্ধ বংগক্তিক দ্বিখণ্ডিত কৰা ঠিক আছে সিহঁতৰ যদি একবদ্ধ আছিল এইটো বস্তু দ্বিখণ্ডিত কৰিব সিহঁতৰ ইচ্ছা আছিল উদ্দেশ্যটো আছিল ব্ৰিটিছে বংগংগ বংগংগ আঁচনিৰ জৰিয়তে ভাৰতীয় জাতীয়তাবাদৰ প্ৰাণ কেন্দ্ৰ বংগ প্ৰদেশক খণ্ডিত কৰি হিন্দু বঙালী আৰু এনেকৈ দিব আৰু বুদ্ধিজীৱীসকলৰ দুয়োখন প্ৰদেশতে সংখ্যালঘুত পৰিণত কৰিব বিচাৰিছিল ঠিক আছে নম্বৰতে চাব বংগিভাজৰ বিৰোধী আন্দোলনে ত' দেখি আন্দোলনৰ নাম কিয় পাইছোঁ চমুকৈ লিখা উত্তৰটো চাব ঊনৈছশ তিনি চনৰ ঠিক আছে ঊনৈছশ তিনি চনৰ ছয় ডিচেম্বৰত বংগংগৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ পৰা ঊনৈছশ পাঁচ চনৰ আমাৰ ঊনৈছ জুলাইত প্ৰস্তাৱটো কি হৈছিল চৰকাৰীভাৱে কাৰ্যকাৰী কৰা করা হা এই সময়ছোৱাত বংগৰ বিভিন্ন অঞ্চলত প্রতিবাদী হবার জৰিয়তে জাতি বৰ্ণ নিৰ্বিশেষে জনতাই জৈন জোৱাৰ তুলিছিল ঠিক আছে এই দিব দাৰিটো বংগ বংগৰ পৰিণতি হিচাপে বিদেশী বস্তু বর্জন আমাৰ বিদেশী বস্তু আপুনি ব্যৱহাৰ কৰিব নোৱাৰে তাকে বৰ্জন কৰিব কৈছে ঠিক আছে বিদেশী বস্তু বৰ্জন আৰু স্বদেশী বস্তু গ্ৰহণৰ স্বদেশী বস্তুটা আপনি গ্রহণ লাগিব স্বদেশী বস্তু গ্ৰহণৰ সিদ্ধান্ত জনবাদ অনুমোদিত হোৱাৰ পিছত এই আন্দোলনটো স্বদেশী আন্দোলনৰ নামে জনাজাত হৈছিল ঠিক আছে নেক্সট কুৱেশ্যনটো চাব ফোর নম্বর কুয়েশন স্বদেশী আন্দোলন জাতীয় শিক্ষালৈ আগবঢ়োৱা বৰঙণিৰ বিষয়ে আলোচনা কৰা উত্তরটা চাব স্বদেশী আন্দোলনৰ প্ৰভাৱ সেই সময়ৰ শিক্ষা ব্যৱস্থাৰ ওপৰত বাৰুকৈ পৰি আছিল হয়নে তার মানে তাৰ প্ৰভাৱটো পৰি আছে ঠিক আছে বাৰুকৈ এনেকৈ দিব শিক্ষার উপর মানে কি বস্তুটো প্রভাব পৰি আস ছাত্রস মাজত দিয়া সরি দেখা দিয়া আন্দোলনের প্রবণতার একেলগে দিব ঠিক আছে প্রবণতার প্রতি লক্ষ্য ৰাখি বঙ্গ প্ৰদেশৰ সরকার মুখ্য সচিব আমার আর ডব্লিউ কেৰাই ঠিক আছে আর ডাব্লু ক্য আয় উনিশশো পাঁচ সনের দশ অক্টোবর দিন এখন জাননী জারি করে আন্দোলন অংশগ্রহণ করবলে সকিয়াই দিছ তার নালাগে হ্যাঁ আর এই জাননীর বিরুদ্ধে ঠিক আছে এই জননীৰ বিৰুদ্ধে বঙত প্ৰবল প্ৰতিবাদ হৈছিল ঠিক আছে তাৰমানে বহুত ধুনীয়াকৈ মানে প্ৰবল কৰি প্ৰতিবাদ কৰা হৈছিল আৰু বহু ছাত্ৰই শ্ৰেণী ত্যাগ কৰিছিল ঠিক আছে নেক্সট তাৰে তলত লিখিব ঊনৈছশ পাঁচ চনৰ চাৰি নৱেম্বৰ দিনা ৰবীন্দ্ৰনাথ ঠাকুৰৰ সভাপতিত্ব কলিকতাৰ মল্লিক মল্লিকবাৰীত ঠিক আছে মল্লিক বাৰীত অনুষ্ঠিত বিশাল ছাত্ৰ সভাত এণ্টি চাৰ্কুলাৰ ছচাইটি গঠন কৰি চৰকাৰৰ আদেশ সামান্য কৰাৰ সিদ্ধান্তটো গ্ৰহণ কৰা হৈছিল ঠিক আছে বি পি চন্দ্ৰ পাল ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু আব্দুল ৰছুল প্ৰমুখ্য নেতাসকলে ছাত্ৰ সমাজক চৰকাৰী শিক্ষানুষ্ঠান ত্যাগ কৰিবলৈ আহ্বান জনাইছিল নহয় তাৰমানে এইকেইটাই কি কৰিছিল শিক্ষানুষ্ঠানটো ত্যাগ কৰিবৰ কাৰণে সিহঁতক আহ্বান জনাইছিল সতীশ চন্দ্ৰ মুখপাধ্যায়ৰ সম্পাদিত দ্য ডন ঠিক আছে দ্য ডন কাকতখনে কলিকতা বিশ্ববিদ্যালয় গোলাম খানা ঠিক আছে গোলাম খানা হিচাপে অভিহিত কৰি ছাত্ৰসকলক তারপরা উলাই জাতীয় শিক্ষা গ্রহণ করবলে আহ্বান জানাই তার জাতীয় শিক্ষাটো গ্রহণ লাগে ওকে রবীন্দ্র রবীন্দ্রনাথ ঠাকুর আর শারু দাস ঠিক আছে বন্দ্যোপাধ্যায়ের রগত দিব লগ লাগি ঠিক আছে লগ লাগি দ্য ডন সোসাইটি দ্য ডন সোসাইটি নামের একটা জাতীয় সংগঠন গরী ছাত্র সমাজের মধ্যে বোধৰ ভাব জগাবলে চেষ্টা করেছিল ঠিক আছে এই হব ঠিক আছে লগ লাগি এই সোসাইটিয়ে বিশ্ববিদ্যালয়ৰ আইন আমার উনিশশো চারি আর কার্লাইর জানুয়ারির ইজ উনৈশো পাঁচ ঠিক আছে বিৰোধিতা করে জাতীয় শিক্ষাক নতুন রূপত গড় দিবলৈ আনন্দ আনন্দিত করে গড় দিবল আন্দোলন করেছিল তারা আন্দোলন করেছিল এইখিন তারপরে স্বদেশী আন্দোলনের সময় বিশেষ করে বংত কেবাটাও জাতীয় শিক্ষা অনুষ্ঠান প্রতিস্থাপন জন্ম হয়েছিল হ্যাঁ সেইবর হয়েছে প্রথম তো চাবো বঙ্গ জাতীয় বিদ্যালয় আমার ছয় আগস্টের দিনা হয়েছিল উনিশশো পাঁচ সনের রবীন্দ্রনাথ ঠাকুর দ্বারা তারপর আছে জাতীয় বিদ্যালয় এই রংপুরত হয়েছিল আট ন আট নভেম্বর উনিশশ পাঁচ চনতে ঠিক আছে তারপর আছে জাতীয় শিক্ষা পরিষদ এই এগারো মার্চ উনৈশশ ছয় সনত অধ্যক্ষ রাসবিহারী বহু আর নেক্সট আছে বঙ্গ জাতীয় মহাবিদ্যালয় ঠিক আছে এইটা পনেরো আগস্ট উনিশশ ছয় সনতারপিছ আছে বঙ্গা টেকনিক্যাল ইনস্টিটিউট এই আপনার লিখে পড়ি পিছরে যা কি আছিল যাদবপুর বিশ্ববিদ্যালয় রূপান্তরিত করা হয়েছিল ঠিক আছে গতিকে কিটা কেটা হয়েছে আমার পাঁচটা নহয় অনুষ্ঠান সেইবিল জন্ম দিয়া হয়েছিল ওকে চাব জাতীয় বিদ্যালয় আধিত পাটনাত বিহার বিদ্যাপীঠ হা মহারাষ্ট্রত সময় সরি সমর্থ বিদ্যালয় আমার বিহারত কি নাম আছে বস্তুটো পাটনাত বিহার বিদ্যাপীঠ আর মহারাষ্ট্র কি নাম আছে সমর্থ বিদ্যালয় ওকে আর গুজরাটের কি নাম আস গুজরাট বিদ্যালয় বলি প্রতিস্থাপন করা হয়েছিল ঠিক আছে স্বদেশী আন্দোলনৰ স্বদেশীটো এনেকৈ দিব স্বদেশী আন্দোলনৰ সময়ত সৰ্বমুঠ আমাৰ কিমান বাষষ্ঠিখন হা মাধ্যমিক আৰু তিনি হাজাৰখন প্ৰাথমিক জাতীয় বিদ্যালয় গঢ়লৈ উঠিছিল তেতিয়া আমাৰ কি বুলি কয় জাতীয় বিদ্যালয় তেতিয়াহে গঢ়লৈ উঠিছিল অ'কে এই কুৱেশ্যনটো চাব অলপ দীঘলা হৈছে হা চাইন পেজৰ ওৱান টু থ্ৰী ফ'ৰ গতিকে ফ'ৰ পেজেছ হৈছে হাঁ গতিকে অলপ ভালকৈ লিখিব যিটো লগা আছে লগা হৈছে হা ডিছক্ৰিপশ্যন সুধিছে গতিকে অলপ দীঘলা হ'বই গতিকে ভালকৈ লিখিব ভালকৈ পঢ়িব অ'কে নেক্সট ফাইনেল নম্বৰ কৈছো চাব স্বদেশী আন্দোলনৰ সময়ছোৱাত বংগদেশৰ জাতীয় শিল্পৰ বিকাশৰ কেনেদৰে হৈছিল সুতুটো চাব স্বদেশী আন্দোলনৰ সময়ত আত্মবিকাশৰ মানসিকতাই বঙদেশৰ জাতীয় শিল্প কাৰখানাবোৰ ঠিক আছে গঢ়ি তোলাৰ ক্ষেত্ৰত অনুকূল পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু ইয়াৰ লগতে সেই সময়ত স্বদেশী দ্ৰব্য আৰু সামগ্ৰী বৰ্ধিত চাহিদাও স্বদেশী উদ্যোগ প্ৰতিষ্ঠাত উদগনি যোগাইছিল ঠিক আছে দাড়ীটো এটা দিব আৰু সেই উদ্যোগ আছিল আমাৰ বিশেষকৈ সূতা কটা কল ক্ষুদ্ৰ আৰু মজলীয়া তাঁতশাল উদ্যোগ ঠিক আছে সৰিয়হ তেল চাবোন চেনি জুইখলা বিস্কুট ঠিক আছে ইত্যাদি এইবিলাক হৈছে আমাৰ কাৰখানাবিলাক ইয়াৰে এইবিলাক কাৰখানা আছিল ঠিক আছে আৰু ইয়াৰ লগতে গঢ়ি উঠিছিল আমাৰ কেইবাটাও জাতীয় বেংক আৰু স্বদেশী বীমা কোম্পানী তেতিয়া এইবিলাক বস্তু গঢ়ি উঠিছিল নতুনকৈ ঠিক আছে স্বদেশী আন্দোলনৰ সময়ত গঢ়ি উঠা কেতবোৰ উল্লেখযোগ্য প্ৰতিষ্ঠান হৈছে আর সেকিটা হৈছে সাব এইটিন নাইনটি সেভেন হ্যাঁ গতি এই সনাত আমার রবীন্দ্রনাথ ঠাকুরের প্রতিষ্ঠা করা স্বদেশী ভাণ্ডার ঠিক আছে উনিশশো পাঁচ সনতার যোগেশ হ্যাঁ চৌধুরী আর বিহাৰী সেনর আপনার প্রচেষ্টা হ্যাঁ গড়ে উঠা ইন্ডিয়ান স্টোরস ঠিক আছে ইন্ডিয়ান স্টোরস আর তাদের পিছত আছে আমার উনিশশো তিন সন ঠাকুর পরিয়ালের কন্যা সরলা দেবী প্রতিষ্ঠা করা প্রতিষ্ঠা করা লক্ষ্মী ভাণ্ডাৰ ঠিক আছে এই কীটা যেটা হয়েছিল প্রতিস্থাপন করা তাৰপিছত আছে আমাৰ ঊনৈছশ ছয় চনত আব্দুল হালিম গজনীৱে ঠিক আছে আব্দুল হালিম গজনিমিয়ে প্ৰতিষ্ঠা কৰা ইউনাইটেড বেংগল বেংগল ষ্ট'ৰছ তাৰমানে বেংগল মানে এই আমি যে হাতত পিন্ধো নহয় ইউনাইটেড বেংগল ষ্ট'ৰছ তাৰপিছত যাব আপোনাৰ চৰি এইটো বেংগল আপোনাৰ বংগৰ কথা কৈছে চ' বেংগল ষ্ট'ৰচ বুলি এটা আছে তাৰপিছত বংগবাসীৰ মনত আত্মশক্তি আৰু আত্মনিৰ্ভশীলতা গঢ়ি তোলাৰ অৰ্থে জগদীশ চন্দ্ৰ পশু প্ৰফুল্ল চন্দ্ৰ ৰয় আৰু নীল ৰতন নীল ৰতন চৰকাৰ আদিৰ দৰে ব্যক্তিয়ে বংগৰ এখন বৃহৎ উদ্যোগ গঢ়ি তোলাৰ কথা চিন্তা কৰিছিল স্বদেশী আন্দোলনৰ সময়তে নীল ৰতন চৰকাৰৰ উদ্যোগত ঠিক আছে সেইটো আপোনাৰ হৈছিল এক আগষ্ট ঊনৈছশ ছয় চনত এইটো বস্তু ব্ৰেকেটৰ ভিতৰত আছে ইয়াতে দি দিওঁ এক আগষ্ট ঠিক আছে ইয়াতে আমি অলপ ধৰিব নোৱাৰিমেই গতি ইয়াতে কাটি দিছোঁ ইয়াত এক আগষ্ট ঊনৈছশ ছয় চনত বংগলক্ষী কটন মিল হা কটন মিল আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰয়ৰ তত্ববন্ধনত আমাৰ পঁচিছ জুলাই নহয় পঁচিছ জুলাই ঊনৈছশ ছয় চনত বেংগল হাঁ কামিকেলছ আৰু জামচেদী টাটাই জামচেদী টাটা নাম শুনিছিল নহয় বিখ্যাত ল' ঠিক আছে ল' শিল্প কাৰখানা আমাৰ ঊনৈছশ সাত চনত গঢ় লৈ উঠিছিল এইকেইটা বস্তু তেতিয়া গঢ় লৈ উঠিছিল হা বঙদেশৰ দৰে ভাৰতৰ অন্যান্য প্ৰান্তটো বিভিন্ন ঔদ্যোগিক পদ্ধতি স্থাপন কৰাৰ জন্ম হৈছিল ঊনৈছশ ছয় ঊনৈছশ পাঁচ চনৰ হাঁ সাত ডিচেম্বৰত আৰ চি দণ্ডৰ পৌৰোহিতত আমাৰ বাৰাসনীত প্ৰথমখন হা বাৰনিশত প্ৰথমখন ভাৰতীয় উদ্যোগ সন্মিলন অনুষ্ঠিত হৈছিল আৰু এই সন্মিলন স্বদেশী শিল্পৰ প্ৰচুৰ সময় নেতা দিব লগতে পেশীয় শিল্প উদ্যোগসমূহ পুনৰ জীৱিত কৰাৰ কাৰণে ৰাইজ ঐকীবদ্ধ হৈছিল ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ ছিক্স চাব স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্য ব্ৰিটিছ চৰকাৰে কি কি আন্দোলনৰ বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল উত্তৰটো চাব স্বদেশী আন্দোলনৰ সময়ত জাতীয় কংগ্ৰেছৰ আপোনাৰ উদাৰ পন্থী নেতাসকলৰ পৰা ব্ৰিটিছে সহযোগিতা আশা কৰিছিল আৰু সেই উদ্দেশ্য লৰ্ড কাৰ্জনে এই নেতাসকলক নিজৰ হাতৰ মুঠিত ৰাখিবলৈ তেওঁলোকৰ বহুতকে ব্ৰিটিছ চৰকাৰৰ আৰোপিত আৰোপিত উপাধি হা পদক আৰু পদ প্ৰদান কৰিছিল ঠিক আছে কংগ্ৰেছৰ উপ উপাস কংগ্ৰেছৰ উদাৰপন্থী সদস্যসকলক উচ্চ ন্যায়ালয়ৰ বিচাৰপতিৰ হা বিচাৰপতিৰ পদ ঠিক আছে ব্ৰিটিছ ব্ৰিটিছ সংসদৰ ব্ৰিটিছ সংসদত সদস্য পদ নহয় ভাই স্টার পরিবহন সদস্য পদ নতুবা প্রাদেশিক পর্যায়ের লোভনীয় সদস্য পদ রাশি বঙ্গ বঙ্গভঙ্গ পরিকল্পনার সহযোগিতা আশা করছিল নয় আবার সিঁহোগ মানে করব সে কৰিছিল করেছিল তারপর কংগ্রেসের কিছু সংখ্যক শীর্ষ নেতা যে আমার সুরেন্দ্রনাথ নয় বন্দ্যোপাধ্যায় নয় কৃষ্ণ হলেখর ঠিক আছে গতি কৃষ্ণ গোখলে একচুৱেলি হা বংগংগ বিৰোধী অটল স্থিতিয়ে এনেকৈ দিব চৰকাৰক সল ঠে সল ঠেকত পলাই পেলাই গৈছিল ঠিক আছে তাৰমানে পেলাইছিল বিপিন চন্দ্ৰ পাৰে সকলো নেতাক ব্ৰিটিছ ব্ৰিটিছ পদত প্ৰদত্ত হা উপাধি পদ পদবী বৰ্জন কৰিবলৈ অনুৰোধ জনাইছিল তাৰমানে এইবিলাক বৰ্জন কৰিবৰ কাৰণে অনুৰোধ কৰিছিল আৰু এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই গোপাল কৃষ্ণ গোখলেই পোনপ্ৰথমে হা গোপাল কৃষ্ণ গোখলেই এইটো গোখলে হ'ব হা গোপাল কৃষ্ণ গোখলেই পোনপ্ৰথমে নাইথুত উপাধি চৰকাৰক ঘূৰাই দিছিল তেওঁ যে সেই উপাধিটো পাইছিল নাইথুত সেইটো বস্তু ঘূৰাই দিছিল হা চৰকাৰক অ'কে নেক্সট কুৱেশ্যন চেভেনটো চাব স্বদেশী আন্দোলনৰ তিনিটা ফলাফল উল্লেখ কৰা ত' উত্তৰটো চাব স্বদেশী আন্দোলনৰ ভাৰতৰ জাতীয় সাহিত্য জাতীয় শিক্ষাৰ বিকাশৰ ঘটোৱাৰ লগতে মহিলাসকলৰ সাহসী ভূমিকা ঠিক আছে দেশৰ প্ৰেক্ষাপটত সবলভাৱে দাঙি ধৰি দিছিল ঠিক আছে তাৰে প্ৰথমটো চাব ক'ন আপোনাৰ জাতীয় শিক্ষাৰ বিকাশ অ'কে ত' জাতিকাৰ বিকাশটো কেনেকৈ কি হৈছে এইটো চাওঁ এতিয়া স্বদেশী আন্দোলনৰ প্ৰভাৱ সেই সময়ত শিক্ষা ব্যৱস্থাৰ হা শিক্ষা ব্যৱস্থাৰ ওপৰত বাৰুকৈয়ো পৰিছিল তাৰমানে তাতেও পৰিছিল শিক্ষাৰ ওপৰত শিক্ষা ব্যৱস্থাৰ ওপৰত ছাত্ৰসকলে ছাত্ৰসকলৰ মাজত দেখা যায় দেখা দিয়া আন্দোলনৰ প্ৰৱণতাৰ এইটো দটো একেলগে দিব ঠিক আছে প্ৰৱণতাৰ প্ৰতি লক্ষ্য ৰাখি বংগ বংগ প্ৰদেশৰ চৰকাৰৰ মুখ্য সচিব আৰ ডব্লিউ এল এ সেইটো অলপ আগতে মই দিছোঁ এটা প্ৰশ্ন ঠিক আছে সেই প্ৰশ্ন আকৌ ইয়াতে ৰিপিট কৰিছোঁ ঊনৈছশ পাঁচ চনৰ দহ অক্টোবৰ দিনা এখন জাননী জাৰি তেওঁ কৰি তেওঁলোকক আন্দোলনত অংশগ্ৰহণ নকৰিবলৈ সকীয়াই দিছিল তাৰমানে কৰিব নালাগে বুলি কৈছিল আৰু এই জাননীৰ বিৰুদ্ধে বিৰুদ্ধেটো এনেকৈ দিব বংশত প্ৰবল প্ৰতিবাদ হৈছিল আৰু বহু ছাত্ৰই ঠিক আছে সেই ত্যাগো কৰিছিল নহয় ঊনৈছশ পাঁচ চনৰ চাৰি নৱেম্বৰ দিনা ৰবীন্দ্ৰনাথ ঠাকুৰৰ সভাপতিত্বত কলিকতাৰ মালিকবাৰীত অনুষ্ঠিত বিশাল ছাত্র এন্টি সার্কুলার সোসাইটি গঠন করে সরকার আদেশ অমান্য করার সিদ্ধান্ত গ্রহণ করেছিল ওকে বিপি পাল রবীন্দ্রনাথ ঠাকুর আর আব্দুল রসুল প্রমুখ নেতাসকের ছাত্র সমাজক সরকারি শিক্ষানুষ্ঠান ত্যাগ করবল আহ্বান জানাই ঠিক আছে মুখোপাধ্যায়ৰ মুখোপাধ্যায়ের দ্য ডন হ্যাঁ নয় ডন কাকতখনৰ কলিকতা বিশ্ববিদ্যালয় গোলামখানা হ্যাঁ গোলামখানা হিসাবে কৰি করে ছাত্র পৰা ওলাই জাতীয় শিক্ষা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছিল ঠিক আছে সেইবিলাক পড়ি নালাগে আৰু জাতীয় পঢ়িব লাগে ঠিক আছে জাতীয় কৰিব লাগে তেখেতে ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু ঠাকুর আর লগত লগ লাগি সেইটো লাগি দিব ডোসাইটির নামৰ এটা জাতীয় সংগঠন ছাত্র গঢ়ি ছাত্র সমাজৰ মাজত একাত্ত্ব ভাৱ ভাব জগাবলে চেষ্টা কৰিছিল এই সোসাইটিয়ে কাজল বিশ্ববিদ্যালয় আইন আমাৰ উনিশশো আৰু কাল্লাইৰ জাননীৰ ঊনৈছশ পাঁচ চনৰ সৰক বিৰোধিতা কৰি জাতীয় শিক্ষাক নতুন ৰূপ নতুন ৰূপত গঢ় দিবলৈ আন্দোলন কৰিছিল ঠিক আছে এতিয়া এইবিলাক বস্তু মই ইয়াৰ আগতে এটা কুৱেশ্যন দিছিলোঁ সেই বস্তু আকৌ ৰিপিট হৈ আছে ইয়াতে যিহেতু শিক্ষাৰ ওপৰত প্ৰভাৱটো লিখিব দিছে গতিকে সেইখিনি কথাই হ'ব ইয়াতেও অ'কে স্বদেশী আন্দোলনৰ সময়ত বিশেষকৈ বংগত কেইবাটাও জাতীয় শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠাপন জন্ম হৈছিল আৰু সেইবোৰ হৈছে আমাৰ প্ৰথমটো আছে বংগজাতীয় বিদ্যালয় হাঁহ ছয় আগষ্টত হৈছিল আমাৰ ঊনৈছশ পাঁচ চনত ৰবীন্দ্ৰনাথ ঠাকুৰ দ্বাৰা তারপর জাতীয় বিদ্যালয় রংপুরত হয়েছে আট নভেম্বর উনিশশ পাঁচ সনত জাতীয় বিদ্যা শিক্ষা পরিষদ এইটার মার্চত নয় উনিশশ ছয় সনত অধ্যক্ষ রসবিহারী বসুমতী আর তারপর আছে বঙ্গ জাতীয় মহাবিদ্যালয় পনেরো আগস্ট উনিশশো ছয় সনত হয়েছিল তারপর আছে বঙ্গা টেকনিক্যাল ইনস্টিটিউট সেই পিছলে যাদবপুর বিশ্ববিদ্যালয় রূপান্তরিত হয়েছিল ঠিক আছে তারপর এইখানে হয়েছে আমার তেতিয়া যে গড় উঠেছিল নতুনকে জন্মটো পাইছিল হা এতিয়া তাৰপিছত যাব আমাৰ জাতীয় বিদ্যালয়ৰ আনিত পাট পাটনাত বিহাৰ বিদ্যাপীঠ বুলি হা তাৰপিছত মহাৰাষ্ট্ৰত কি আছিল সমৰ্থ বিদ্যালয় আৰু গুজৰাটত কি আছিল গুজৰাট বিদ্যালয় বুলি প্ৰতিষ্ঠাপন কৰিছিল চ' দেখি আন্দোলন আন্দোলনৰ সময়ত সৰ্বমুঠ আমাৰ পাঁচঠিছখন ঠিক আছে মাধ্যমিক আৰু তিনি হাজাৰখন আমাৰ প্ৰাথমিক বিদ্যাল জাতীয় বিদ্যালয় গঢ় লৈ উঠিছিল ঠিক আছে এইটো এনেকৈ দিব গতিকে সেনেকৈ এইখিনি বিদ্যালয় আমাৰ পঢ়াৰ ওপৰত হ'ল নহয় শিক্ষা অনুষ্ঠানৰ ওপৰত হ'ল তাৰমানে তেতিয়া কি প্ৰভাৱ পৰিছিল শিক্ষাৰ ওপৰত নহয় শিক্ষা ব্যৱস্থাৰ ওপৰত এতিয়া আমি খ নম্বৰটো চাম জাতীয় শিল্প বিকাশ অ'কে ত' স্বদেশী আন্দোলন সময়ত আত্মবিকাশৰ মানসিকাই মানুহে বংগদেশৰ জাতীয় শিল্প কাৰখানাবোৰ গঢ়ি তোলাৰ ক্ষেত্ৰত অনুকূল পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু ইয়াৰ লগতে সেই সময়ত স্বদেশী দ্ৰব্য আৰু সামগ্ৰী বৰ্জিত চাহিদা স্বদেশী উদ্যোগ প্ৰতিষ্ঠাপ প্ৰতিষ্ঠাত উদ্যোগ উদগনি যোগাইছিল ঠিক আছে আৰু সেই উদ্যোগ ঠিক আছে উদগনি তেনেকৈ দিব সেই উদ্যোগ আছিল আমাৰ বিশেষকৈ সূতা কটা কল ক্ষুদ্ৰ আৰু মজলীয়া তাল শাল উদ্যোগ সৰিয়হ তেল চাবোন চেনি জুইখলার বিস্কুট ইত্যাদি ইয়াৰ লগতে গঢ়ি উঠিছিল কেবাটাও জাতীয় বেংক আৰু স্বদেশী বীমা কোম্পানী নহয় এইবিলাক সব তেতিয়া গঢ়ি উঠিছিল গঢ়ি উঠার কেতবোৰ উল্লেখযোগ্য প্ৰতিষ্ঠান প্রতিষ্ঠান হৈছিল হৈছে সেইখিনি আপোনাৰ আপনার চনত হা ৰবীন্দ্ৰনাথ ঠাকুৰে প্রতিষ্ঠা কৰা স্বদেশী ভাণ্ডাৰ ঠিক আছে তারপর উনিশশো পাঁচ চনত যশেশ চন্দ্ৰ চৌধুৰী আর কৃষ্ণবিহারী হানোর প্রচেষ্টা ঠিক আছে প্রচেষ্টা আপনার গড়ি উঠা গড়ি উঠা হৈছে ইন্ডিয়ান টোরস ঠিক আছে তারপর আছে উনিশশো তিন সন ঠাকুর পরিয়ালের কন্যা সরলা দেবী ঠিক আছে দ্বারা প্রতিষ্ঠা করা লক্ষ্মী ভাণ্ডার বলে ঠিক আছে তেতিয়া গড়ে উঠি উনিশশো ছয় সনত আব্দুল আলিম গজন বিয়ে ঠিক আছে প্রতিষ্ঠা করা ইউনাইটেড বেঙ্গল টোরস ঠিক আছে তেতিয়া আমার গড়ি উঠিছিল নেক্সট আপ বঙ্গবাসীর মন আত্মশক্তি আর আত্মনির্ভরশীলতা গড়ি তোলার অর্থে জগদীশ চন্দ্র বসু প্ৰফুল্ল চন্দ্ৰ ৰায় নীল ৰতন চৰকাৰ আদিৰ দৰে ব্যক্তিয়েও বংগদেশৰ বৃহৎ উদ্যোগ গঢ়ি তোলাৰ কথা চিন্তা কৰিছিল ঠিক আছে স্বদেশী আন্দোলনৰ সময়তে স্বদেশী আন্দোলনৰ সময়তে নীল ৰতন চৰকাৰৰ উদ্যোগত এক আগষ্টত ঠিক আছে এক ৰেঠি দিছোঁ এক আগষ্ট ঊন ষোল্লশ ঊনৈছশ ছয় চনত বংগলক্ষী কটন মিল আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায়ৰ তত্বাৱধানত পঁচিছ জুলাই ঊনৈছশ ছয় চনত আৰু বেং বেংগৰ বেংগল কেমিকেলছ আৰু ইয়াতে লাই ইয়াতে লাইনটো এৰাই গৈছে আপোনালোকে ইয়াতে লিখিব লগাল ঠিক আছে নেক্সট কি কৈছিলোঁ কেমিকেলছ নহয় বেংগল কেমিকেলছ আৰু আপোনাৰ জয়জী টাটাই বিখ্যাত ল'শিল্প কাৰখানা আপোনাৰ ঊনৈছশ সাত চনত গঢ় লৈ উঠিছিলে এইবিলাক তেতিয়া গঢ় লৈ উঠিছিল ঠিক আছে বঙ্গলাদেশৰ দৰে ভাৰতৰ অন্যান্য প্ৰান্ততো বিভিন্ন ঔদ্যোগিক প্ৰতিষ্ঠান জন্ম হৈছিল আৰু ঊনৈছশ পাঁচ চনৰ সাত ডিচেম্বৰত আৰ চি দত্তৰ সৌহিত আমাৰ বাৰানহীন বাৰানহীত প্ৰথমখন ভাৰতীয় উদ্যোগ সন্মিলন অনুষ্ঠিত হৈছিল আৰু সেই সন্মিল সন্মিলনীত স্বদেশী শিল্পৰ প্ৰচুৰ সম্ভাৱিতা সম্ভাৱ্যতাৰ লগত হা লগতে দেশী শিল্প উদ্যোগসমূহ পুনৰ যীপ্ত কৰাৰ কাৰণে ৰাইজ একোবদ্ধ হৈছিল তাৰমানে আকৌ বস্তুটো আনিব লাগে সেনেকৈ সেই হৈছিল একোবিদ্ধ হৈছিল এতিয়া গ নম্বৰটো চাব আমি স্বদেশী আন্দোলনত মহিলাসকলৰ সবল ভূমিকা তেওঁ মহিলাকেইটাৰ কি ভূমিকা আছে সেইটো চাম হা তো ভাৰতবৰ্ষৰ স্বদেশী আন্দোলনৰ সময়ছোৱাত মহিলাসকলে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল পুৰুষৰ সমানেই মহিলাসকলেও বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল ঠিক আছে শৰণাদেৱী চৌধুৰীৰ হা মহাৰাষ্ট্ৰ শিৱাজী উৎসৱৰ অনুসৰণত পশ্চিমবংগত বীৰ অষ্টমী ব্ৰত হা প্ৰজ্ঞাপাদিত্য উৎসৱ আৰু ব্যায়াম সমিতি আদি আদিৰ প্ৰয়োজন কৰি বা আয়োজন কৰি যুৱক যুৱতীসকলক লাঠা হৈ ঠিক আছে যুৱ যুৱতীসকলক গতিকে যুৱক যুৱ যুৱতীসকলক কি কৰিছিল লাঠি খেল ঠিক আছে কুস্তি হাঁ কুস্তি এনেকৈ দিব কুস্তি আদিৰ প্ৰশিক্ষণ দিছিল কাৰণ এইবিলাক ট্ৰেইনিং দিয়া হৈছে প্ৰশিক্ষণ মানে কি ট্ৰেইনিং অর্ণা দেবী চৌধুরী ভারতী নামৰ এখন পত্ৰিকা সম্পাদনা সম্পাদনা কৰি বঙ্গদেশের যুৱ ভক্তিক যুব ভক্তিক আন্দোলন জঁপিয়ায় পৰিবলৈ আহ্বান জনাইছিল ঠিক আছে আহ্বানটা স্পাইক চাই লব আহ্বানটো এনে হব আহ্বান জনাইছিল ভগিনী নিবি ভগিনী নিবিদায় কলিকতাৰ ইয়াং মেনছ ইয়াং মেনছ হিন্দু ইন্ডিয়ান বিবেকানন্দ সোসাইটি উন সসাইটি ঠিক আছে আৰু চৰি চৰি ডন ডসাইটি ঠিক আছে আৰু অনুশীলন সমিতি আদি অনুশীলন সমিতি আদির সৈতে জড়িত হৈ নারী যুবক যুবতী সকল দেশীয় শিল্পর যোগেদি আত্মনির্ভরশীল শিকাইছিল শিকায় তারপর কেক মানে আত্মনির্ভরশীল হবোবেন হ্যাঁ সেইটা বস্তু শিকাইছিল সিহত ঠিক আছে তার নেক্স পয়েন্ট চাবো স্বদেশী আন্দোলন বঙ্গদেশের মহিলা সকল সাহসিকতার কথা পৰা ওলা ডেইলি টেলিগ্রাফত ঠিক আছে ঊনৈছশ সাত চনৰ এঘাৰ অক্টোবৰত প্ৰকাশ পাইছিল তাৰমানে এতিয়া চাব এই মহিলা গেইটাই মহিলাগেইটাৰ মানে কি মানে ভূমিকা আছিল সিহঁতক কেনেকৈ শিকাইছিল আত্মনিৰ্ভৰশীল হ'বৰ কাৰণে গোটেইখিনি বস্তু ধুনীয়াকৈ পইণ্ট ৱাইজ মই দি দিছোঁ হাঁ সেনেকৈ যদি লিখে নহয় ধুনীয়াকৈ মাৰ্কছ পাই যাব মেট্ৰিক পৰীক্ষাত গতিকে সেনেকৈ চেষ্টা কৰিব ঠিক আছে ভালকৈ পঢ়িব আঠ নম্বৰটো চাব স্বদেশী আন্দোলনৰ চিন্তা অৱদান উল্লেখ কৰা স্বদেশীয়া আন্দোলনৰ অৱদানসমূহ হৈছে প্ৰথমটো পইণ্টটো চাব স্বদেশী আন্দোলন ভাৰতবাসীক গণ আন্দোলন সম্পৰ্কে এটা ৰাজনৈতিক শিক্ষা দি যাবলৈ সক্ষম হয় দেশৰ সমূহ গণগণ একগোট হৈ শক্তিশালী ইংৰাজৰ বিৰুদ্ধে গণ আন্দোলন যে বিজয় নিশ্চিত সেই শিক্ষা স্বদেশী আন্দোলনৰ যোগদানৰ জৰিয়তে জানিব পাৰিছিল চাব স্বদেশী আন্দোলনৰ যোগেদি ভাৰতীয় ব্ৰিটিছ চৰকাৰৰ ওচৰত ঠিক আছে স্বৰাজ দাবী কৰাৰ সুযোগ লাভ কৰিছিল ঠিক আছে স্বদেশী আন্দোলনৰ তীব্ৰ উত্তে জনাই ভাৰতীয় জাতীয় কংগ্ৰেছক দাদা ভাই নৰ্জিৰ পৰিহিত ঊনৈছশ ছয় চনত কলিকতা বহা অধিৱেশনৰ পোন প্ৰথমবাৰৰ বাবে স্বৰাজ দাবী ঠিক আছে প্ৰথমবাৰ তাৰমানে দাবী স্বৰাজ দাবী প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ বাধ্য কৰিছিল অ'কে দ্বিতীয়বাৰেই চাব স্বদেশী আন্দোলনৰ মাজেৰে মাজেৰে ভাৰতবৰ্ষত সশস্ত্ৰ হা সশস্ত্ৰ বিপ্লৱৰ সূচনা কৰিছিল অ'কে এইটো বস্তু ইয়াতে দিব দাবীটো তাৰপিছত চাব আগ্নে আগনে যাত্ৰাৰে বিপ্লৱৰ পথ অনুসৰণ কৰি দেশক স্বাধীন করার হ্যাঁ প্রবণতা এসাম আন্দোলনকারীর মাজতো গড়ি উঠি তার বস্তুত গড়ি উঠিছে ঠিক আছে লিখিব দিছে প্রথমতে আছে কবিগুরু রবীন্দ্রনাথ ঠাকুর নহয় তো কবিগুরু রবীন্দ্রনাথ ঠাকুর ভারতবর্ষ শিল্প সংস্কৃতি জগত এক উজ্জ্বল নক্ষত্র বলি পাৰি ঠিক আছে স্বাধীন আন্দোলনের তেখেতে নিজৰ সৃষ্টির রাজি ভারতবর্ষের স্বাধীনতা আন্দোলনের এক সুকীয়া মাত্রা প্রদান কৰি গৈছে ঠিক আছে স্বাধীন আন্দোলনৰ কেন্দ্র কৰি রবীন্দ্রনাথ ঠাকুৰে সেই সময়ত যি তেইছটা নহয় গীত ৰচনা কৰিছিল সেইকেইটাক আজিও ভাৰতীয় সংস্কৃতিৰ সম্পদৰূপে নহয় গণ্য কৰা হয় তাৰমানে সম্পদ হিচাপে এতিয়াও গণ্য কৰা হয় আমাৰ সোণৰ বাংলা নহয় আমি তোমাকেই ভালবাসী ঠিক আছে শেষ গীতটি আমাৰ ঊনৈছশ বাসত্তৰ চনত নহয় বাংলাদেশৰ ৰাষ্ট্ৰীয় সংগীত ৰূপে মান্যতা দিয়া হয় তাৰমানে এইটো বস্তু বাংলাদেশৰ মানে ৰাষ্ট্ৰীয় সংগীত হিচাপে মান্যতা দিছে ঠিক আছে কেতিয়া ঊনৈছশ বাসত্তৰ চনত ঠিক আছে এইটো কুৱেশ্যন আপোনাৰ এক নম্বৰে আহিব পাৰে মেট্ৰিকত আপোনালোকে গম পাইছোঁ অলৰেডি যে ফিফটি পাৰ্চেণ্ট আপোনালোকৰ ওৱান মাৰ্কৰ কুৱেশ্যন থাকিব ছ'চিয়েলত হয়নে নহয় গতিকে যিমান বস্তুটো মই দি আছোঁ উত্তৰবিলাক ভালকৈ চাব প্ৰতিটো বছৰৰ মানুহৰ নাম সেইবিলাক আপোনাৰ চাৰে পৰা এক নম্বৰ কুৱেশ্যন আহি যাব হাঁ এক নম্বৰীয়া প্ৰশ্ন সিহঁতে টিচাৰ্ছবিলাক ধুনীয়াকৈ বনাই পেলাই আপোনালোকক দি দিব গতিকে যদি আপোনাৰ কি বুলি কয় ফিফ্টি পাৰ্চেণ্ট মাৰ্কছ ওৱান মাৰ্কৰ কুৱেশ্যন থাকে তেনেহ'লে এইবিলাক যদি ভালকৈ চাই লৈ ইজিলি মানে আপনার ক্যাচ করি পড়ি ঠিক আছে বা ভালকে চাই থাকি মানে বারে বারে কই না থাকো যে এই এক নম্বর কোয়েশন আবার পারে ইয়ারপাড়া হয়নি আপনি নিজে চাই থাকি নিজে পড়ে থাকি বছরের মানুষের নাম এলো ধুনিয়া মুখস্থ রাখি তাই পার ওকে চাব যদি তোর ডাক শুনে শুনে কেউ এই গান যে আপনাদের শুনছে নয় যদি তোর ডাক শুনে কেউ না আছে তবে একলা চলরে এই নহয় আমার লিখিস হয়নি নয় তার যে তাই দলে গীতে দেখবাকীর মাজত প্রচুর জনপ্রিয়তা অজন অর্জন করেছিল আর জনগণমন অধিনায়ক এই শীর্ষক ভারতবর্ষ রাষ্ট্রীয় সংগতি হিসাবে আমার শ্রেষ্ঠ রবীন্দ্রনাথ ঠাকুর কবিগুরু ঠিক আছে আমি সবই জানো যে কোনে লিখছে এই আমার রবীন্দ্রনাথ ঠাকুর লিখেছে হয়নি গিয়ে কবিগুরু রবীন্দ্রনাথ ঠাকুর নামটি কি দিয়া হয়েছে টাইটলটির কবিগুরু হয়নি আপনার জানে সবাই হয়নি কব কবলগা নাই তাতে তো কবিগুরু রবীন্দ্রনাথ ঠাকুরের স্বদেশী আন্দোলন পদ ভাই ভাই এক এক ঠাই এটা বিখ্যাত নামের রচনা কৰিছিল ঠিক আছে স্বদেশী আন্দোলনের সময় আত্মবিকাশোর মানসিতা মানসিকায় বঙ্গদেশ জাতির শিল্প কারখানাব গড়ে তোলার ক্ষেত্রে অনুকূল পরিবেশ সৃষ্টি করেছিল তার করেছিল আর তার পরিপ্রেক্ষিতে আমার ইমান চনত ঠিক আছে রবীন্দ্রনাথ ঠাকুৰে স্বদেশী ভাণ্ডার নামৰ এটা বস্ত্র প্রতিষ্ঠান জন্ম দিছিল ঠিক আছে তেতিয়া সেই একটা বস্ত্র প্রতিষ্ঠান প্রতিষ্ঠানটা করেছিল বস্ত্রের কারণে ঠিক আছে নামটো কি দিয়েছিল স্বদেশী ভাণ্ডার ওকে রবীন্দ্রনাথ ঠাকুরের স্বদেশী আন্দোলনের সময়ত রাজনৈতিকভাবেও সক্রিয় ভূমিকা পালন করেছিল স্বদেশী শিক্ষার বাবে রবীন্দ্রনাথ ঠাকুৰে উনিশশো পাঁচ সনের ছয় আগস্ট বঙ্গ জাতীয় বিদ্যালয় প্রতিষ্ঠা করে ছাত্রসলের মাজত দেখা যায় যে আন্দোলনৰ প্রবণতার ঠিক আছে প্রতি লক্ষ্য রাখি বঙ্গ প্রদেশের সরকার মুখ্য সচিব আর ডব্লিউ হ্যাঁ তেওঁৱে কি করে উনিশশো পাঁচ এক জাননী জারি কৰিছিল যার বিরুদ্ধে ঠিক আছে যার বিরুদ্ধে যাৰ বিরুদ্ধে বঙ্গ প্রবল প্রতিবাদ হয়েছিল আৰু বহু ছাত্ৰই শ্ৰেণী জাগু কৰিছিল ঠিক আছে ঊনৈছশ পাঁচ চনৰ চাৰি নৱেম্বৰ দিনা ৰবীন্দ্ৰনাথ ঠাকুৰৰ সভাপতিত্ব কলিকতাৰ আপোনাৰ মল্লিকবাৰীত নহয় অনুষ্ঠিত বিশাল ছাত্ৰ সভাত এণ্টি চাৰ্ক্ৰ ছ'চাইটি গঠন কৰি চৰকাৰৰ আদেশ সামান্য কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল ঠিক আছে ৰবী ৰবীন্দ্ৰথ ঠাকুৰে সতীশ চন্দ্ৰ অশোপাধ্যায় আৰু চাৰু দাস হা বন্দোপাধ্যায়ৰ লগত ঠিক আছে লগত লগত লগ লাগি এইটো লাগি বুলি দিবলৈ ডন চুচাইটিৰ নামৰ এটা জাতি সংগঠন গঢ়িত ছাত্ৰ সমাজৰ মাজত দেখাত্মবোধৰ ভাৱ জগাবলৈ চেষ্টা কৰিছিল ঠিক আছে নেক্সট টাইমটো লিখিব দিছে আমাৰ দুই নম্বৰটো মাৰ্গাৰেট মাৰ্গাৰেট এলিজাবেথ নবল ঠিক আছে ডেট ইজ ভগিনী নিবোধিতা ঠিক আছে চ' ভগিনী নিবোজিতাৰ আন এটা আন যাৰ আন অন্য এটা নাম হৈছে কি মাৰ্গাৰেট এলিজাবেথ নহয় নবল তেওঁ আন এটা নাম কি আছে আমাৰ এনেইতো ভগিনী ভগরী নবী নিবেদিতা বুলি কয়ে হয় ভগিনী নিবেদিতা কিন্তু আন এটা নাম কি আছে মার্গারেট এলিজাবেথ নগর ঠিক আছে জন্ম আমাৰ ইমান চনত ছিক্সটি ফৰত হা কত হৈছে আয়ারলেন্ডত ঠিক আছে স্বদেশী আন্দোলনৰ সময়ত নারী নাৰী আৰু যুৱক যুৱতীসকলৰ মাজত মাজত ঠিক আছে এক জাগৰৰ সৃষ্টি কৰিবলৈ সক্ষম হৈছিল ঠিক আছে ভগিনী নিবে কলিকতাত কলিকতার মেনছ হা হিন্দু ইণ্ডিয়ান বিবেকানন্দ ছ'চাইটি ডন চ'চাইটি আৰু অনুশী অনুশীলন সমিতি আদিৰ সৈতে জড়িত হৈ নাৰী আৰু যুৱক যুৱতী যুৱতীসকলৰ দেশীয় শিল্পৰ যোগেদি আত্ম আত্মনিৰ্ভৰশীল হা হ'বলৈ শিকাইছিল আমি কেনেকৈ আত্মনিৰ্ভৰশীল হ'ব পাৰি সেইখিনি বস্তু চবকে শিকাইছিল কোনে শিকাইছিল নিবেদিতাই ঠিক আছে এইগৰাকী ময়ুৰৰেখী নাৰীয়ে ঠিক আছে এইগৰাকী মহি নাৰীয়ে ঊনৈছশ এঘাৰ চনত মৃত্যুবৰণ কৰে আৰু সেই এঘাৰত কি হৈছে তেওঁৰ মৃত্যু হৈছে ঠিক আছে তাৰপিছত নেক্সট হ'ব তিনি নম্বৰটো নৱাব চলিমুল্লা ঠিক আছে এতিয়া আমি চলিমুল্লাৰ বিষয়ে চাম স্বদেশী আন্দোলনৰ সময়ছোৱাত ঢাকাৰ নৱাব আছিল কোনে চলিমুল্লাই আছিল ঠিক আছে নৰ্ড লৰ্ড নজানোৱে চলিমুল্লাৰ জৰিয়তে পূৰ্ব বংগৰ জনতাক একগোট কৰি ব্ৰিটিছৰ অধীন কৰিবলৈ বিচাৰিছিল আৰু সেই দৃশ্য আমাৰ চলিমুল্লাক চলিমুল্লাক ঠিক আছে নগন্য সত্তুৰ চৰি সোতৰ আমার চৈধ্য লাখ ঠিক আছে চৈধ্য লাখ টাকার ধারও দিয়া হয়েছিল তার উনিশশো ছয় দিছিল। ত্রিশ ডিসেম্বর ঠিক আছে এই দিব নবাব নবাব সলিমুল্লার আহ্বানক্রমে বঙ্গদেশের একাংশ শিক্ষিত শিক্ষিত মুসলমান লাগি সর্বভারতীয় মুসলিম লীগ হ্যাঁ গঠন করেছিল উনিশশো ছয় আছে মুসলিম লীগত থন হওয়ার ঠিক আছে দিনাই সলিমুল্লাই ইয়ার উদ্দেশ্য আৰু লক্ষ্য ঘোষণা কৈছিল যে মুসলমান রাইজর মনের কৰা ভয় সংসা আৰু পাৰস্পৰিক বিদেশ নহয় ভাৱ বিদেশ ভাৱটো কি হ'ব আঁতৰাব লাগিব হা চন্দ্ৰ দিব তেওঁলোকে ব্ৰিটিছৰ চৰকাৰৰ প্ৰতি থকা আনুগত্য প্ৰসাৰ কৰিব লাগিব আৰু ব্ৰিটিছ চৰকাৰেও মুছলমান ৰাইজৰ অধিকাৰ আৰু স্বাৰ্থৰ প্ৰতি সদা সচেতন হ'ব লাগিব ঠিক আছে গতিকে এইটো হৈছে আমাৰ ডিব্ৰিক নৱাব চলিমুল্লাৰ বিষয় ঠিক আছে আৰু ইয়াৰ লগত মোৰ ভিডিঅ'টো ইয়াতে মই সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক বাট এণ্ড ফ্ৰেছ কৰিব और सब्सक्राइब करना है मैं एग्जाम जो चैनल तो सब्सक्राइब कर ओके थैंक यू फॉर वाचिंग जय हिंद